ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ ভগ্নাংশৰ নামৰ পাঠটোৰ আমি 53 পৃষ্ঠাৰ পৰা আমি কৰিম আজি ইয়াৰ যিবিলাক আমাৰ কৰিবলৈ দিছে 53 নম্বৰ পৃষ্ঠাৰ পৰা আমি কৰিম। এতিয়া আমাক প্ৰথমে কি দিলে চোৱা, ইয়াতে আমাক কি কৈছে, ইয়াতে যিমানখিনি ৰং কৰা আছে ইয়াত সেইখিনি ৰং কৰিবলৈ কৈছে। এইখিনি আমি প্ৰথমে ৰং কৰি লওঁ আহা। ইয়াত যিমানখিনি ৰং কৰা আছে আমি যদি ইয়াৰ সমানে সমানে ৰং কৰোঁ তেতিয়াহ'লে আমি কিমান ৰং কৰিব লাগিব, এইখিনিত এই এৰিয়াটোত আমি কি কৰিব লাগিব, ৰং কৰিব লাগিব। তোমালোকৰ বহিত নহয়, একচুৱেলি এইবিলাক কিতাপতে কৰিব লাগিব। এই কিতাপত তোমালোকে ধুনীয়াকৈ ৰং কৰিবা, ঠিক আছে। এতিয়া আমি কিমান ভাগৰ কিমান অংকত ৰং কৰিলো সেই কথাটো আমি লিখিম। এতিয়া যদি আমি লিখো তেতিয়াহ'লে ইয়াতে চোৱা 1 2 3 4 4 ভাগৰ 2 অংকত ৰং কৰা আছে। কিমানৰ ৰং কৰা আছে? 4 ভাগৰ 2 অংকত ৰং কৰা আছে। আকৌ ইয়াতে চোৱা, ইয়াতে টোটেল ভাগ কিমান আছে? 8 ভাগ আছে। ইয়াতে 8 ভাগৰ কিমানত ৰং কৰা আছে? 4 অংকত ৰং কৰা আছে। 8 ভাগৰ 4 অংকত ৰং কৰা আছে। ঠিক একেধৰণে এতিয়া আমি ইয়াতে চোৱা, ইয়াত যিখিনি ৰং কৰা আছে আমি যদি মিলাও, এই ভাগে মিলালে ইয়াৰ এটা অংশ হ'ব। গতিকে ইয়াৰ 2 ভাগ যদি মিলাও, 2 ভাগ মিলালে আমি কি কৰিব লাগিব? প্ৰায় ইমান অংশত ৰং দিব লাগিব আমি, হয়নে? ইমান অংশত আমি ৰং দিব লাগিব। ইমান অংশত আমি ৰং দি দিলো। তেতিয়াহ'লে এতিয়া যদি আমি ইয়াত ভগ্নাংশত লিখো এইবিলাক, তেতিয়াহ'লে ইয়াৰে কিমান ভাগ আছিলে? 1 2 3 4 5 6 7 8 8 ভাগৰ 2 আছিলে। 8 ভাগৰ 2। আকৌ ইয়াতে কিমান আছে? 4 ভাগৰ 1। তাৰ মানে আমি কি বুজিছো যে 4 ভাগৰ 2 অংশত মানে যিমান ৰং দিয়া হৈছে 8 ভাগৰ 4 মানৰহে সিমান অংশতে ৰং দিয়া হৈছে। কথাটো বুজি পাইছানে? ঠিক একেধৰণে 8 ভাগৰ 2 অংশত মানে যিমান ৰং দিয়া হৈছে 4 ভাগৰ 1 অংশ মানৰহে সমান অংশতে ৰং দিয়া হৈছে। গতিকে এইবিলাকক আমি কি বুলি কৈছো? সমমান ভগ্নাংশ বা একে মানৰ ভগ্নাংশ। ঠিক আছে, নেক্সট। পিছৰটোতো সেই একে কৰিবলৈ দিছে। পিছৰটোতো আমাক একে কৰিব দিছে। ইয়াতে কি হ'ল, ইয়াতে যিমান ৰং কৰা আছে এই 2 ভাগ যদি মিলাও তেতিয়াহ'লে আমি ইয়াৰ এভাগত ৰং দিব লাগিব। আমি কি কৰিব লাগিব? ইয়াৰ এভাগত ৰং দিব লাগিব, হয়নে নহয়? গতিকে আমি কি কৰিব লাগিব? প্ৰথমে আমি ইয়াত ৰং দিবলৈ চেষ্টা কৰো। এই ধৰণে তোমালোকে ৰং দিবা। তোমালোকে ৰং দিওঁতে ভালদৰে দিবা। এতিয়া মোৰ ধৰা বাহিৰলৈ ওলাই গৈছে, কিন্তু তোমালোকে কথাটো বুজি লোৱাটোহে মেইন, যে আমি কি কৰিছো, হয়নে নাই? ঠিক একেধৰণে এতিয়া আমি যদি ইয়াক ইহঁতক ভগ্নাংশত লিখো তেতিয়াহ'লে আমি কি হ'ব? ইয়াৰে 4 ভাগ আছিলে, 4 ভাগৰ কিমানৰ ৰং কৰা আছিলে? 4 ভাগৰ 2 অংকত ৰং কৰা আছে। 4 ভাগৰ 2 অংকত ৰং কৰা আছে। ঠিক একেধৰণে ইয়াত কিমান আছে? 2 ভাগৰ 1 অংকত ৰং কৰা আছে। কিন্তু ৰং কৰা অংশ সমান। গতিকে 4 ভাগৰ 2 মানে যিমান, 2 ভাগৰ 1 মানো সমান। ঠিক একেধৰণে এতিয়া যদি আমি এইকেইটা ৰং কৰো, ইয়াতে আমাক কি দিছে চোৱা, এই অংশটো আৰু এই অংশটো আমি সমানে সমানে প্ৰথমে ৰং কৰিবলৈ চেষ্টা কৰো। আমি যদি তাৰ একেধৰণে ইয়াত ৰং কৰো তেতিয়াহ'লে ইয়াত আমি কিমান ভাগত ৰং কৰিম সেই কথাটো আমি গম পাম। এতিয়া আমি এইটোত কৰিলো, ঠিক আকৌ এই ধৰণে আছে, ইয়াতো আমি সেই একেধৰণে ইয়াতে ৰং কৰিলো। ঠিক আছে, একেধৰণে আমি ইয়াতে ৰং কৰিছো। অ'কে, এতিয়া আমি হিচাপটো কৰো যে ইয়াতে চোৱা কিমান আছিলে? 4 ভাগ কৰা আছিলে, 4 ভাগৰ 2 অংশত ৰং কৰি থৈছে। গতিকে আমি এইটো কি লিখিম? 4 ভাগৰ 2 অংশ বুলি লিখিম, হয়নে? আকৌ ইয়াতে চোৱা টোটেল কিমান ভাগ আছিল? 8 ভাগ। 8 ভাগৰ কিমানত ৰং কৰিলো আমি? 1 2 3 4 8 ভাগৰ 4 অংশত আমি ৰং কৰিলো। গতিকে এইখিনি সহজ, আৰু এতিয়া আমি এনেকুৱা ভালেখিনি কৰিছো। গতিকে তোমালোকে এইখিনি ভিডিঅ'টো চাই ধুনীয়াকৈ কৰি পেলাবা। অ'কে, এইখিনি কৰি পেলাবা। নেক্সট কি আছে ব'লা। তাৰপিছত চোৱা, এতিয়া এইখিনিত আকৌ কি কৰিব লাগে? এইখিনিত আমাক কিবা ভাগ আছেনে বাৰু? এই ঘৰটো একো ভাগ নাই, গতিকে ইয়াতে 1 লিখিলে, হয়নে? ইয়াতে কি কৰিলে? এই ঘৰটো 2 ভাগ কৰিলে, গতিকে 2 ভাগৰ প্ৰতি ভাগক বুজাবলৈ 2 ভাগৰ 1 লিখিছে। গতিকে ইয়াতে চোৱা, ইয়াত ঘৰ কেইটা কৰিছে? 1 ঘৰ 2 ঘৰ 3 ঘৰ। গতিকে আমি ইয়াত কি লিখিম? ইয়াতে আমি লিখিম 3 ভাগৰ 1, আৰু চবে 3 ভাগৰ 1, আৰু আমি কি লিখিম? 3 ভাগৰ 1 3 ভাগৰ 1 লিখিম। গতিকে এইটো 3 ভাগৰ 1 3 ভাগৰ 1 লিখিম, হয়নে? ঠিক ইয়াত চোৱা, ইয়াত 4 ভাগ কৰিছে, গতিকে প্ৰতিটো ভাগ কিমান হ'ব? 4 ভাগৰ 1 4 ভাগৰ 1 আকৌ 4 ভাগৰ 1। প্ৰতিটো অংকই আমাৰ কিমান হ'ব? 4 ভাগৰ 1, হয়নে? এতিয়া বাকীখিনি ইয়াত 5 ঘৰ কৰিলে, গতিকে আমি কি লিখিম? 5 ভাগৰ 1। প্ৰতিটো ঘৰে হ'ব 5 ভাগৰ 1। গতিকে এইটো তিনি সহজ, ইয়াতে বিশেষ বুজিবলগীয়া একো কথাই নাই। গতিকে তোমালোকে এইখিনি চালেই ধৰিব পাৰিবা কি হৈ আছে কথাটো। ঠিক একেধৰণে ইয়াতে আমাক 6 ভাগ কৰিলে, গতিকে প্ৰতিটো ঘৰে হ'ব 6 ভাগৰ 1 অংশ।
হয়নে নহয় 6/1 গতিকে এইবিলাক লিখিবা আৰু তোমালোকে 6/1 বুলি হয়নে 6/1 বুলি তোমালোকে কি কৰিবা ইয়াতে লিখিবা ওকে মই লিখি দিছো বাৰু এই ধৰণে লিখিলে হৈ যাব ইয়াতে বিশেষ একো নাই বুজিবলগীয়া তাৰপিছত নেক্সট কি আছে আমি চাম এতিয়া আমাক ইয়াতে কি দিলে চোৱা ইয়াতে এটা প্ৰকল্প দিছে তো নিজে কৰিবা পঢ়ি ইয়াতে কি দিছে চোৱা ইয়াতে আমাক এটা ঘৰ দিছে আৰু ঘৰটোত কি হৈছে বিভিন্ন ধৰণৰ কালাৰ কৰা আছে বিভিন্ন ধৰণৰ কালাৰ কৰা আছে এইবিলাক আগতীয়াকৈ কৰা আছিলে মই তোমালোকৰ কথাটো বুজাবৰ কাৰণে এইবিলাক বাৰু মোহাৰি দিছো ঠিক আছে এতিয়া কথাটো কি হ'ল প্ৰথমে আমাক কি কৰিব দিছে সেই কথাটো আমি অকণ বুজি লওঁ আহা কি কৰিবলৈ আমাক ইয়াতে দিছে ওকে এতিয়া চোৱা আমি প্ৰথমে চাম যে টোটেল ঘৰনো কিমান আছে আমি যদি চাওঁ এফালে যদি চাওঁ 1 2 3 4 5 6 ওপৰত আছে 6টা আকৌ এফালে 1 2 3 4 5 6 এফালে আছে 6টা তাৰ মানে আমি কি বুজিছো ইয়াক যদি আমি এতিয়া 6 6 পূৰণ কৰি দিওঁ 6 6 পূৰণ কৰি দিলা কিমান হ'ব টোটেল এতে ঘৰ আছে 36টা কিমান 36টা ঘৰ এটা 36টা ঘৰৰে ৰঙা ৰং কৰা কিমান আছে হেতু কথা দিছে যে ৰঙা ৰংটো চোৱা তুমি তোমালোকে যে 1 2 3 4 36টা ঘৰৰে 4টা ঘৰত কি কৈছে ৰঙা ৰং কৰি দিছে গতিকে আমি এখিনি কি লিখিম আমি এখিনি লিখিম 36/4 ওকে হৈ গল তাৰপা হেউজিয়া ৰং কৰা কিমান আছে হেউজিয়া ৰং কৰা তোমালোকে হিসাব কৰা 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 হেউজিয়া কৰিছে কিমান 16 ঘৰ গতিকে আমি এখিনি কি লিখিম 36/16 এখিনি আমি লিখিব লাগিব হৈ গল 36/16 হয়নে 36/16 লিখিবা তাৰ পিছত হালধীয়া ৰং কৰা কিমান আছে এতিয়া হালধীয়া ঘৰটো তোমালোকে অকমান ভালদৰে মন দি চাবা চোৱা ইয়াতে কিন্তু হালধীয়া ঘৰটো সম্পূৰ্ণ হোৱা নাই ইয়াৰ মাত্ৰ এই ঘৰটো জাস্ট আধাহে কৰিছে গতিকে আমি কি কৰিব লাগিব এই দুই ঘৰ মিলাই আমি এক ঘৰ বুলি ধৰিব লাগিব কথাটো বুজিছানে দুই ঘৰ এই আধা ইয়াৰ আধা মিলাই আমি এক ঘৰ বুলি ধৰিম গতিকে ইয়াৰে এক হালধীয়া এক ঘৰ এই দুই ঘৰ এই তিনি ঘৰ এই চাৰি ঘৰ হয়নে ইয়ালে হালধীয়া কিমান কৰিছে 36/4 অংকত হালধীয়া কৰিছে 36/4 অংকত হালধীয়া কৰিলে গতিকে এইখিনি কথা আছিলে এই পাঠটোত আমি আজি এইখিনি কথা শিকিলো তোমালোকে এইখিনি তোমালোকে কৰি পেলাবা তিনি উজু আছিলে ভগ্নাংশ নামৰ পাঠটো আজি এইখিনিতে শেষ হৈছে গতিকে মই এই পাঠটোৰ ওপৰত প্ৰায় 4টা ভিডিঅ' বনাইছো আৰু 4টা ভিডিঅ'ত মই প্ৰতিটো পেজৰে যিমানখিনি সমস্যা আছিলে সেইখিনি তোমালোকক কৈ দিবলৈ যত্ন কৰিছো আগে তোমালোকে ভিডিঅ'বোৰ চাই ভাল পাবা গতিকে আজি ভিডিঅ'টো এইখিনিতে সামৰিছো ওকে থেংক ইউ